রূপহাটৰ বিধায়ক নুরুল হুদ্দাৰ বিৰুদ্ধে দুর্নীতি আৰু ভ্ৰষ্টাচাৰৰ অভিযোগ আছে। এই মন্তব্য ৰাজ্যৰ দলৰ মুখ্য সমন্বয়ক গিৰিশংকৰ গোস্বামীৰ। মঙ্গলবাৰে সংবাদ মাধ্যমৰ আগত এইদৰে মন্তব্য কৰে ৰাজ্যৰ দলৰ মুখ্য সমন্বয়ক গিৰিশংকৰ গোস্বামীয়ে। গোস্বামীয়ে বিজেপি দলৰ হুদ্দাৰ সমালোচনা কৰিও কয় যে ৰাজ্যৰ দলে ৰাজ্যৰ হৈ কাম কৰি যাব। মঙ্গলবাৰে ৰূপহাট সমষ্টিৰ জুৰিয়াত ৰাজ্যৰ দলৰ আহ্বায়ক সমিতি গঠন কৰাৰ উদ্দেশ্যে এখন সভা অনুষ্ঠিত হয়। জুৰিয়া নাট্য মন্দিৰত অনুষ্ঠিত হোৱা ৰাজ্যৰ দলৰ সভাত ৰূপহাট সমষ্টিৰ বিভিন্ন প্ৰান্তৰ পৰা অহা কেইবা শতাধিক ৰাইজৰ উপস্থিতিত ৰাজ্যৰ দলৰ ৰাজ্যিক আহ্বায়কৰ উপস্থিতিত গঠিত হয় 39-জনীয়া আহ্বায়কৰ সমিতি। সভাত অৰ্ধ শতাধিক লোকে ৰাজ্যৰ দলত আনুষ্ঠানিকভাৱে যোগদান কৰে। ৰূপহাট সমষ্টিৰ ৰাজ্যৰ দলৰ সম্ভাব্য প্ৰাৰ্থীসকলৰ লগতে সভাখনত উপস্থিত আছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি ৰাজু বৰা, ৰাঁচী থানাৰ নেতা নৱজিৎ বৰা আৰু প্ৰকাশ বৰুৱা। ৰাজ্যৰ দলৰ নগাঁও জিলাৰ সমন্বয়ক্ৰমে ইকৰামুল মছজিদ, নজৰুল ইছলাম, শফিকুল ইছলামৰ লগতে দলটোৰ কেইবাজনো নেতা দ্বিতীয় বিকল্প হিচাপে কংগ্ৰেছৰ কেন্দ্ৰীয়জনক ভোট দিছিলে, কিন্তু তেওঁ দুৰ্নীতিৰ সীমা অতিক্ৰম কৰাৰ কাৰণে মানুহ বিতৃষ্ণা বিতুষ্ট হৈ বিতৃষ্ণা এইবাৰ মানুহে কংগ্ৰেছ নকৰে বুলি আমি জানো। কোনো কাৰণে জিলা সমন্বয়ক ৰূপহাট সমষ্টিৰ সমন্বয়ক আৰু আহ্বায়কসকলৰ সৈতে একত্ৰিত হৈ ৰূপহাট সমষ্টিৰ সমষ্টি সম্পূৰ্ণ কৰিছে আৰু কম সময়ৰ ভিতৰতে সমষ্টি কমিটিৰ সমূহ বিষয়বীয়া কাম আনুষ্ঠানিকভাৱে ঘোষণা কৰি দিব। ইয়াত যিসকলে অসমীয়া ভাষা কয়, অসমীয়া কৃষ্টি সংস্কৃতিক সমৰ্থন কৰে আৰু যিসকলে নিজকে অসমীয়া বুলি ভাবে, সকলোৱে স্বাভিমান সহকাৰে নিজৰ অধিকাৰ লৈ পেলাই আত্মবিশ্বাসেৰে ইয়াত জীয়াই থকাৰ সুযোগ আছে। গতিকে আমি ভাবোঁ যে আমি যদি প্ৰত্যেকেই অসমীয়াই হয় তেতিয়াহ'লে আমাৰ এটা সুকীয়া পৰিচয়ৰ কোনো প্ৰয়োজনীয়তাই নাই। এই প্ৰয়োজনীয়তাবিলাক কিয় আহিছে? কাৰণ এতিয়া হিন্দু মুছলমানৰ এক ৰাজনৈতিক কৰিব বিচাৰিছে শাসনত যিসকল আছে, বিজেপিয়ে হওক বা UDFয়ে হওক, তেওঁলোকে বিচাৰিছে যে এটা ধৰ্মীয় মেৰুকৰণ হওক আৰু মেৰুকৰণ হ'বৰ কাৰণে তেওঁলোকে এই কথাবিলাক আনিছে যে মোগল বা মিয়া মিউজিয়ামৰ বিষয়বিলাক অসমৰ জনসাধাৰণক এতিয়া তেওঁলোকৰ সমস্যাৰ সমাধান লাগে। আজি লকডাউনৰ পিছত তেওঁলোকৰ খাবলৈ পিন্ধিবলৈ অৰ্থনৈতিক অৱস্থা নাইকিয়া হৈ আছে, দুবেলা দুসাজ যোগাৰ কৰিব নোৱাৰা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। গতিকে এতিয়া প্ৰথমতে প্ৰয়োজনীয়তা কি? এটা মিয়া মিউজিয়ামৰ নে মোগলৰ আক্ৰমণৰ নে আমি দুবেলা দুসাজ ভালকৈ খাই পেলাই স্বাৱলম্বীভাৱে স্বাভিমান সহকাৰে জীয়াই থকাৰ? গতিকে আমাৰ মৌলিক সমস্যাবিলাক সমাধান কৰিবৰ কাৰণেহে ৰাইজৰ দলে ৰাজনীতি কৰিছে। আমি ধৰ্মীয় ৰাজনীতি নকৰোঁ, ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতিও নকৰোঁ। আৰু এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে অসমত বসবাস কৰা যিসকল 71 চনৰ আগত আহিছিলে প্ৰত্যেককে আমি অসমীয়া বুলি পেলাই মানি লৈছোঁ আৰু এই প্ৰত্যেকজন অসমীয়াৰে সম অধিকাৰ আছে আৰু সমভাৱে ইয়াত জীয়াই থাকিবৰ কাৰণে তেওঁলোকে সকলো ধৰণৰ সা সুবিধা লাভ কৰিছে। ৰাইজৰ দলে কিমানখন আসন পাব বুলি আশাবাদী অসমত? ৰাইজৰ দলে কিমানখন আসন পাব সেই কথা ৰাইজৰ ওপৰত নিৰ্ভৰ কৰিব। আমি এটা দলৰ জন্ম দিছোঁ, এই দলটোৱে ৰাজনীতি কৰিবলৈ আগবাঢ়ি আহিছে। আমি পৰম্পৰাগত ৰাজনীতি কৰিব বিচৰা নাই, আমি ৰাজনীতি কৰিব বিচাৰিছোঁ ৰাইজৰ সমস্যাৰ সমাধানৰ কাৰণে। আমি বিচাৰিছোঁ যে যিসমূহ সমস্যা, জাতীয় জীৱনৰ লগত জড়িত সমস্যা সুদীৰ্ঘ দিন ধৰি সমাধান নোহোৱাকৈ আছে, সেই সমস্যাবিলাকক আমি সমাধান কৰিবৰ বাবে ৰাজনৈতিকভাৱে আগবঢ়াই লৈ যাবৰ কাৰণে আমি দিছপুৰলৈ যাব বিচাৰিছোঁ। ক্ষমতা কেন্দ্ৰিক ইচ্ছা আকাংক্ষা আমাৰ নাই, কিন্তু এটা কথা ঠিক, যিহেতু আমি ৰাজনীতিলৈ আহিছোঁ আমি এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ যে চৰকাৰ গঠন কৰিবলৈ 64খন আসনৰ প্ৰয়োজন আছে, কিন্তু আমি তাতকৈ পেলাই বহু বেছি আসন পাম। অসমৰ প্ৰত্যেকটো জাতীয় জনগোষ্ঠীয় দল সংগঠন আমাৰ লগত আছে, অসমৰ জনগণ আমাৰ লগত আছে, অসমৰ ৰাইজ আমাৰ লগত আছে আৰু যিসমূহ ৰাজনৈতিক দল, আঞ্চলিক দল ইতিমধ্যে গঢ়ি উঠিছে সেই দলসমূহৰ লগত আমাৰ কথা বতৰা চলি আছে। আমি সকলোকে ঐক্যবদ্ধভাৱে লৈ, একত্ৰিতভাৱে লৈ এটা আঞ্চলিকতাবাদী শক্তিৰ আগবঢ়াই লৈ যাম আৰু সেই আঞ্চলিকতাবাদী শক্তিয়ে জাতীয়তাবাদৰ পটভূমি 2021ত অসমত এখন অসমীয়া চৰকাৰ দেখা গৈছিল যে ৰাইজৰ দলৰ এটা চিংগল চালি আহে গোলাঘাটত কেইজন মুছলমানক তেওঁলোকৰ থিয় কৰাই থৈছিল আৰু সেই অকল বাংলাদেশী মুছলমান। এইকাৰণে আহিছোঁ যে ইয়াত ৰাইজৰ দলৰ যিখন সাংগঠনিক কমিটি গঠন কৰিব লাগিছিলে, সমষ্টি কমিটি, সেই কমিটিখন গঠন কৰিবৰ কাৰণে আমি আহিছোঁ। এটা কথা আমি আজি ইয়াত আহি পেলাই স্পষ্ট কৰি দিব বিচাৰিছোঁ যে নুৰুল হুদা নামৰ যিগৰাকী বিধায়ক আছে তেওঁৰ বিৰুদ্ধে উন্নয়নমূলক কাম আছে। গতিকে ৰাইজৰ দলে এইবাৰ এগৰাকী ৰাইজৰ প্ৰতিনিধিক ইয়াৰ পৰা দিছপুৰলৈ নিৰ্বাচিত কৰি পঠাব। আজি আমাৰ ইয়াত সমষ্টি কমিটি গঠন কৰা হৈছে
মোবাইল সার্ভিস সেন্টার গণেশগুড়ি আপনার বেয়া হওয়া প্রিয় মোবাইলটুক অতি সুলভ মূল্যতে পাওক পুনের নতুন রূপত গতিকে পলম নকরি শীঘ্রে আহক গণেশগুড়ি হাজরিকা কমপ্লেক্সত থাকা মোবাইল সার্ভিস সেন্টারলৈ। ইয়াত আধুনিক প্রযুক্তিরে উন্নত মানর আর সঠিক মোবাইল স্পার্ট ব্যবহার করে অতি কম মূল্যতে মেরামতি করা হয়। আহক দিসপুর পলিক্লিনিকর সমীপর গণেশগুড়ি হাজরিকা কমপ্লেক্সত থাকা মোবাইল সার্ভিস সেন্টারলৈ।